মহিলা হিসাবে তো বহুত দুঃখ লগা কথা আমি আমার বড় অংশ তেনেকুৱাই বড় হয়েছে এনেকে যদি আহি হসপিটালের সম্মুখত একদম মরা অবস্থাত আহি অকলে পড়ি থাকিব লাগে তেতিয়াহলে আমার অবস্থাটো কেনেকুৱা লাগে আমার দুঃখ লাগে দুঃখ লাগিছে আজি বহুত দুঃখ লাগিছে এনেকে দেখি ঘৰত কি কোনো গার্জেন নাই মানুহজনী কোনো নাই নেকি কোনো এজন মানুহ নাই মানুহে দেখি আছে পুলিশ বাহিনী আহিছে ডক্টরবিলাকও আছে কি করব অকলে পড়ি আছে কোনো তো মই তো দেখাত দেখিছো যে গাঁৱৰ মানুহ অহা নাই নেকি অকলে পড়ি আছে এইটো অবস্থা কিয় হয় আজি তেনেকুৱা এইটো ভালকে তদন্ত করব লাগে কি হল মানুহজনক কোনে আনি থৈছে ইয়াত কিয় এনেকে থাকিব লগা হল হস্পিটালের বাহিরত বাউন্ডারির বাহিরত করে থাকিব লগা হল এইটোই মই কব লগা আর বেশি কি কম আজি হয়তো লড়া নাই ছোৱালী আছে ছোৱালী নাই হয়তো ভাই ভনী কোনোবা আছে নিশ্চয় আছে এলন তো থাকিব নোৱাৰে কোনোবা নহয় কোনোবা আছে কিন্তু কিয় আজি এনেকুৱা হল পৰি কিয় থাকিলে আমার চকুর আগত কোনো গার্জেন এটা নলাল কি কম এতিয়া হস্পিটালের সম্মুখত আছে কিয় বা ভিতরলৈ নিয়া নাই গন্ধাইছে নাকি আমি তো দূরের পরে গন্ধ পাইছো অল্প কর্তৃপক্ষে হেমাহি করেছে নাকি কি কয় হস্পিটাল কর্তৃপক্ষে হেমাহি করেছে নাকি এইটো তো মই কেনে ভিতরত তো সোমোৱা নাই কি বা কন্ডিশন হয়ে আছে এতিয়া কিন্তু দেখাত বেয়া লাগিছে আর বাহিরত মুঠতে এইটোর কথা আমি দেখি আমি খুব দুঃখ পাইছো বাহিরত মই আজি রাজপথেদি চাপৰ টাউনৰ মাজেদি মই খোজকাঢ়ি গৈ আছোঁ যাওঁতে হস্পিটেলৰ সন্মুখত ফুটপাথত এজনী বিকাৰগ্ৰস্ত মাইকী মানুহ পৰি আছে তাত বহুত মানে দেখা গৈছে মাইকীজনীৰ মানে মূৰত ঘাঁ হৈছে তাত পোক ধৰিছে বহুত মাছি ধৰিছে আৰু তাত কোনো খবৰ ল'ব লগা কোনো মানুহ নাই কিন্তু জানিব পাৰিলোঁ যে যোৱা সোমবাৰ দিনাখন চাপৰ থানাৰ পুলিচে এই বিকাৰগ্ৰস্ত মাইকীজনী কৰবাৰ পৰা আনি হস্পিটেলত ভৰ্তি কৰাই থৈ দিছে আৰু তাত দুদিনমান থকাৰ পিছত শুনামতে আজি ৰাতিপুৱা মাইকীজনী নিজে নিজে হস্পিটেলৰ বেডৰ পৰা ওলাই আহি ফুটপাথত পৰি আছে কিন্তু বহু সময় হ'ল তাত কোনো হস্পিটেলৰ পৰা কোনো খা খবৰ লোৱা নাই মাইকীজনী তেনে মৰিব নে জীয়াই আছে এনেকুৱা অৱস্থাত আছে ৰাইজে চাই আছে আমিও আহি চালোঁ চাই পেলাই দেখিলোঁ আমাৰ লোকেল সাংবাদিক তথা কিছু সচেতন ৰাইজে চাপৰ চক্ৰবিষয়া আৰু আৰক্ষী থানাৰ ওচি চাহাবক জনাৰ পিছত তেখেত তৎপৰতাকে আহি পেলাই এতিয়া আকৌ সেই বিকাৰগ্ৰস্ত মাইকীজনীক হস্পিটেলত আকৌ ভৰ্তি কৰাই দিলে আৰু চাপৰ থানাৰ আৰক্ষী বিষয়াজনে মানৱতাৰ খাতিৰত সেই মাইকীজনী কাপোৰ কানি কিনি আনি এতিয়া তেখেতক দিছে আৰু চাপৰ হস্পিটেলে এতিয়া ডক্টৰেসকলে কৈ আছে আমি ইয়াত ৰাখিব নোৱাৰিম তেখেতসকলে ইয়াত চিকিৎসা উন্নত চিকিৎসাৰ বাবে চিভিল হস্পিটেল ধুবুৰীলৈ পঠাব বুলি জানিব পাৰিলোঁ তে মই আশা কৰোঁ যে প্ৰশাসন যিখিনি তৎপৰতা লৈছে তাৰ লগে লগে আমাৰ এইজনী বিকাৰগ্ৰস্ত মাইকীজনীৰ কোনো গাৰ্জেন নাই সেইবুলি যে তেখেতৰ তাৰ চিকিৎসা উপযুক্ত নহ'ব এইটো খুব বেয়া কথা হ'ব যে মানৱতা ভুলণ্ডিত হৈছে বুলি আমি আজি গম পালোঁ যে ইমান সময় ৰাতিপুৱাৰ পৰা মাইকীজনী তাত ফুটপাথত পৰি আছে তাত খবৰ ল'ব লগা হস্পিটেলৰ পৰা কোনো ব্যক্তি এতিয়ালৈকে যোৱা নাই সেইকাৰণে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰা আমি এইটো ধিক্কাৰ দিওঁ যে এনেকুৱা হস্পিটেল বা যেনেধৰণৰ যাতে কোনো বিভাগৰ কৰ্মচাৰী নহয় যে গাফিলতি কৰি মানুহৰ জীৱন মৰণৰ কথা চিন্তা নকৰি সিহঁতৰ নিজৰ স্বাৰ্থৰ খাতিৰত খালি চাকৰি কৰি থাকিব সেইটো যাতে কেতিয়াও নহয় আৰু মই দাবী জনাওঁ যে আমাৰ এই গাৰ্জেন নোহোৱা বিকাৰগ্ৰস্ত মাইকীজনীক যাতে উপযুক্ত চিকিৎসাৰ ব্যৱস্থা কৰা হয়।